ব্ৰেকিং নিউজ দক্ষিণ কামৰূপৰ বকট আৰক্ষী বিষয়া সহ তিনিজনৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ বকটনাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰত্নেশ্বৰ দাস আৰক্ষী বিষয়া কামাখ্যা মিশ্ৰ আৰু থানাৰ গাড়ী চালক জয়ন্ত ঠাকুৰীয়া কৰোনাত আক্ৰান্ত হৈছে আৰক্ষী বিষয়া ৰত্নেশ্বৰ দাসৰ 11 জুলাই স্বাস্থ্য বিভাগে সংগ্ৰহ কৰিছে স্বাব ৰত্নেশ্বৰ দাসৰ পজিটিভ ফলাফল অহাৰ লগতে আৰক্ষী বিষয়া কামাখ্যা মিশ্ৰ আৰু চালক জয়ন্ত ঠাকুৰীয়াক ৰেপিড এজি টেষ্টত ধৰা পৰে কোভিড তিনিওজনকে চিকিৎসা বিভাগে মিৰ্জাস্থিত পতঞ্জলি কোভিড হাস্পতাললৈ প্ৰেৰণ কৰিছে পুনৰ জনাইছো দক্ষিণ কামৰূপৰ বকট আৰক্ষী বিষয়াসহ তিনিজনৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ বকট থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰত্নেশ্বৰ দাস আৰক্ষী বিষয়া কামাখ্যা মিশ্ৰ আৰু থানাৰ গাড়ী চালক জয়ন্ত ঠাকুৰীয়া কৰোনাত আক্ৰান্ত হৈছে আৰক্ষী বিষয়া ৰত্নেশ্বৰ দাসৰ 11 জুলাইতে স্বাস্থ্য বিভাগে স্বাব সংগ্ৰহ কৰিছে ৰত্নেশ্বৰ দাসৰ পজিটিভ ফলাফল অহাৰ লগতে আৰক্ষী বিষয়া কামাখ্যা মিশ্ৰ আৰু চালক জয়ন্ত ঠাকুৰীয়াক ৰেপিড এজি টেষ্টত ধৰা পৰে কোভিড তিনিওজনকে চিকিৎসা বিভাগে মিৰ্জাস্থিত পতঞ্জলি কোভিড হাস্পতাললৈ প্ৰেৰণ কৰে লকডাউনৰ সময়ত তীব্ৰ খাদ্য সংকটত পৰিছে এতিয়া মঠ মন্দিৰৰ জীৱকুল বিগত তিনি মাহতকৈ অধিক কাল নিৰৱচ্ছিন্নভাৱে বশিষ্ঠাশ্ৰম দেৱালৰ কপিকুল পাৰ চৰাই কুকুৰ ছাগলী অন্যান্য জীৱকুলক পুৱা আৰু গধূলি খাদ্যৰ যোগান ধৰি আহিছে ৰাণা প্ৰতাপ তালুকদাৰ নামৰ এজন পুৰহৃদয়বান লোকে লোকজনৰ বাহনৰ উপস্থিতিৰ কথা গম পাই আগুৰি ধৰে কপিকুল তথা জীৱকুলে আমি আগবঢ়াম বশিষ্ঠৰ পৰা উৎপল হালৈ এক ৰিপৰ্ট ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত অব্যাহত আছে লকডাউন আৰু লকডাউনৰ সময়তে জীৱকুল তথা কপিকুলে পৰিছিলে খাদ্য সংকটত বিভিন্ন স্থানৰ মঠ মন্দিৰৰ দৃশ্য নিউজ এইটিনৰ জৰিয়তে সম্প্ৰচাৰিত হৈছিলে বিশেষকৈ মহানগৰীৰ হাতীচিলা উগ্ৰতৰা আৰু নৱগ্ৰহ মন্দিৰৰ যি জীৱকুলৰ কপিকুল আছে কপিকুল খাদ্য সংকটত পৰিবলৈ দেখা গৈছে তাৰ বিপৰীত দৃশ্য কিন্তু মহানগৰীৰ বশিষ্ঠ আশ্ৰম দেৱালয়ত থকা কপিকুল তথা জীৱকুলৰ কিয়নো এই স্থানৰ দৃশ্য ৰাতিপুৱাৰ ভাগৰ মোৰ সুতি থৈ যদি সম্ভৱ হয় দেখুৱাব এজন লোকে তেখেতে প্ৰত্যেক দিনে নিৰৱচ্ছিন্নভাৱে ধাৰাবাহিকভাৱে যদি চোৱা যায় লকডাউন আৰম্ভ হোৱাৰ আগৰে পৰা মাৰ্চ মাহৰ আগৰে পৰা তেখেতে এনেদৰে প্ৰত্যেক দিনে বিতৰণ কৰি আহিছে খাদ্য সামগ্ৰী আৰু এয়া হৈছে ৰাতিপুৱাৰ ভাগৰ দৃশ্য মোৰ সতীত হয় যদিও সম্ভৱ হয় বশিষ্ঠ চাৰি এই মন্দিৰৰ কিছু দৃশ্যাংশ দেখুৱাব এয়া হৈছে মন্দিৰৰ পৰিৱেশ অজস্ৰ আচলতে বান্দৰকে ধৰি কপিকুল পাৰ চৰাই কুকুৰ এনে অঞ্চলত থকা যিসমূহ জীৱ জন্তু আছে সকলোকে এনেদৰে খাদ্য বিতৰণ কৰি আহিছে বিগত প্ৰায় তিনিমাহ ধৰি তেখেতে এনেদৰে খাদ্য সামগ্ৰী বিতৰণ কৰি আহিছে আৰু তেখেতৰ নাম হৈছে ৰাণা প্ৰতাপ তালুকদাৰ এই লখৰাৰ তেখেত বেলতলাৰ বাসিন্দা আৰু তেখেতে প্ৰত্যেক দিনে বুট কল বিস্কুটকে ধৰি অন্যান্য সামগ্ৰী বিতৰণ কৰি আহিছে আৰু এয়া নিউজ এইটিনৰ জৰিয়তে পোনপটীয়াকৈ দেখুৱাইছোঁ যে এই লোকজনে নিৰৱচ্ছিন্নভাৱে তিনিমাহ ধৰি এনেদৰে খাদ্য সামগ্ৰী বিতৰণ কৰি আহিছে আৰু তেখেত অহাৰ লগে লগে গম পালে এখন বাহন লৈ তেখেত আহে আৰু সেই বাহনখন অহা গম পোৱাৰ লগে লগে এই স্থানত তেখেতক ভিৰ কৰি ধৰে বা আগুৰি ধৰে কপিকুলে আৰু আমি তেখেতৰ পৰা যদিও সম্ভৱ হয় কিছু কথা জানিবলৈ চেষ্টা কৰিম দাদা আপুনি প্ৰায় তিনিমাহ ধৰি নিৰৱচ্ছিন্নভাৱে এনেধৰণৰ কাম কাজ কৰি আছে আপোনাৰ মাত শুনাৰ লগে লগে আমিও দেখিছোঁ যে এনেদৰে আগবাঢ়ি আহিছে গোটেই জীৱকুল নমস্কাৰ মই 29 মাৰ্চৰ পৰাই এনেকৈ মানে মই দেখিলোঁ মানে মঠ মন্দিৰবিলাক যিহেতু বন্ধ আছে এই পক্ষীকুল মানে খাদ্যৰ অভাৱত পৰিছে নহ'লে লগতে পক্ষীকুলকো মই মানে যিমানখিনি পাৰোঁ মোৰ নিজৰ ফালৰ পৰা মই কৰি গৈ আছোঁ আৰু অনাগত দিনবিলাকতো কৰি যাম আৰু মই এতিয়া মাস্ক লগোৱা নাই যিহেতু মই অকলে থাকোঁ সেইটো সময়ত মাস্ক লগোৱা নাই আৰু মাস্ক লগাওঁ মই মানুহৰ মাজত থাকিলে মাস্ক লগাওঁ আৰু সকলোৱে মাস্ক পৰিধান কৰক পাৰিলে গ্ল'ভছো পৰিধান কৰক ছ'চিয়েল ডিষ্টেন্স মানি চলক সেইখিনি ধন্যবাদ কি খাদ্য দিয়ে আমি মই ভাতৰ ভাত যেতিয়া যি পাওঁ ভাত বনোৱাৰ সময়লৈ ভাত বনাই দিওঁ বিস্কুট দিওঁ বুট দিওঁ কল দিওঁ প্ৰথমতে মই কল দিছিলোঁ ফল মূলৰ দাম যিহেতু বেছি হৈছে মই ফল মূলটো দিয়া বন্ধ কৰিছোঁ এতিয়া বুট মুগ দিওঁ বিস্কুট দিওঁ ভাত দিওঁ আপুনি অহাৰ লগে লগে গম পালে তেখেতসকলে আপোনাৰ আগুৰি ধৰে চিনি পায় মোক পাৰ কাউৰী বান্দৰ কুকুৰ সকলোৱে চিনি পায় আছিলে এজন কুবিধৰবান লোক ৰাণা প্ৰতাপ তালুকদাৰ তেখেতে বিগত প্ৰায় তিনিমাহ ধৰি এনেদৰে খাদ্য সামগ্ৰী বিতৰণ কৰি আহিছে বশিষ্ঠ আশ্ৰম দেৱালয়ৰ কপিকুলকে ধৰি অন্যান্য জীৱকুল এতিয়া খাদ্য সংকটত পৰা নাই যি সময়ত অন্যান্য স্থানৰ দেমঠ মন্দিৰত থকা কপিকুলে খাদ্য সংকটত পৰিছিলে আৰু তেখেতে কিন্তু কৰোনা ভাইৰাছৰ প্ৰতি সজাগ হোৱাৰ উদ্দেশ্যে ৰাজ্যৰ জনতাক আহ্বান জনাইছে যে সকলোৱে মাস্ক পৰিধান কৰক ঘৰতে থাকক সুস্থ থাকক বিজনী 2 নং চাৰাপেটত আইনৰ বানে মথাউৰি ছিঙি নিয়াৰ পিছত শংকিত হৈ পৰিছে ৰাইজ বৰ্তমানলৈ মেৰামতিৰ ব্যৱস্থা নকৰা ছিগা মথাউৰিয়েদি পানী সোমাই বৃহত্তৰ অঞ্চলটো জলমগ্ন কৰি তোলাৰ শংকাত বিনীত ৰজনী কটাইছে ৰাইজে বানে মথাউৰি ছিঙাৰ ফলত বৃহত্তৰ অঞ্চলটোৰ লগতে ভাবুকি কঢ়িয়াই আনিছে পিছদিনা উল্লেখযোগ্য যে আইনৰ বাঢ়নী পানীয়ে 10 দিনমান পূৰ্বে মথাউৰিটোৰ প্ৰায় 500 মিটাৰ খহাই নিয়াৰ ফলত বানৰ কবলত পৰিছিল বহুকেইখন গাঁও যাৰ বাবে এতিয়াও শিবিৰত আশ্ৰয় গ্ৰহণ কৰি থাকিবলগীয়া হৈছে বহু বান আক্ৰান্ত আগবঢ়াইছো বঙাইগাঁও সংবাদদাতা উপানন্দ শর্মার এক প্রতিবেদন
চিৰাঙত এইবাৰ আই নদীয়ে তাণ্ডৱ সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু আই নদীয়ে এইবাৰ নতুন নতুন অঞ্চল প্লাবিত কৰে আৰু যাৰ কাৰণে বানাক্ৰান্তৰ সংখ্যা বৃদ্ধি পায় হাহাকাৰ পৰিস্থিতি সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু বিশেষকৈ দেখা গৈছে যে মংগোলিয়ান ভিচিডিচিৰ অন্তৰ্গত 2 নং সাৰাপেটৰ সৈন্যাসীগুৰিত এইবাৰ বান আই নদীয়ে খহাই নিলে আৰু প্ৰায় 500 মিটাৰ এটা অংশ খহাই নিয়াৰ ফলত এইবাৰ বিজিনীত ৰাইজে জীয়াতু ভুগিব লগা পৰিস্থিতি সৃষ্টি হৈছে আৰু মই দেখাবলৈ বিচাৰিছোঁ এইখন আই নদী আৰু ইয়াৰ বৃহৎ এটা অংশ ইতিমধ্যে নৈখনে খহাই নিছে আৰু কোৱা হৈছে যে স্থানীয় ৰাইজে বহুবাৰ আবেদন নিবেদন কৰিছিলে কিন্তু প্ৰশাসনে সময়মতে গুৰুত্ব প্ৰদান নকৰাৰ ফলত আজি জীয়াতু ভুগিব লগা হৈছে ৰাইজে কি ক'ব আপোনাৰ চাওক আমি যেতিয়া প্ৰথমতে আই নদীৰ যিখিনি মানে তেওঁৰ গুটিহঁত এইখিনি আমি দেখিবলৈ পাইছিলোঁ যে এই গুটিহঁতটোৱে মানে এই অঞ্চলটোক বৃহত্তৰ ক্ষতি কৰিব সেই মৰ্মে আমি বিজনী মহকুমা অধিপতিক চিৰাং জিলাক মানে প্ৰশাসনিক বিষয়া সকলোকে জনাইছিলোঁ আবেদন নিবেদন কৰিছিলোঁ মই বিজনী মহকুমা আক্ৰাছৰ উপভতি হিচাপে নিজৰ অঞ্চলত মানে স্মাৰক পত্ৰ দাখিল কৰিছিলোঁ কিন্তু প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে যেতিয়া ভাঙি গ'ল তাৰপিছত প্ৰশাসনে আহি খবৰ কৰিলে মোক তোমাক এনেকৈ ভাঙি যোৱাৰ পিছত প্ৰশাসনে আহিও কি কৰিব সেইকাৰণে মই কেইদিন আগতে এটা নিউজত কৈছিলোঁ যে আমি যিখিনি ভাঙি গৈছে এইখিনিকো ভঙাই দিম কাৰণ কিয় সমস্যা তেওঁলোকে বনাই আছে আমি বাৰে বাৰে অনুৰোধ কৰিছিলোঁ যে মঠাগুৰি পুনৰ নিৰ্মাণ কৰিব লাগে যদি এই মঠাগুৰিটো পুনৰ নিৰ্মাণ নকৰে তেনেহ'লে এই অঞ্চলখিনি বৃহত্তৰ ক্ষতি হ'ব বিশেষকৈ বিজনী চহৰ কাৰণ কিয় এবাৰ গম পায় যে চিৰাং নদী গঠন হৈছিল চিৰাং নদী গঠন হৈ বিজনী মহকুমাৰ বা বিজনী চহৰখনক বৃহত্তৰ ক্ষতি কৰিছিল ঠিক তেনেদৰে 1994 বা 1992 মানত এবাৰ মাজাবাৰীৰ শিঙা ভাঙিছিলে তাতো বৃহত্তৰ ক্ষতি হৈছিলে তেনেকৈ আমি জানো কাৰণ সৰুৰ পৰা দেখা পাই আহিছোঁ যে কিবা নহয় কিবা এটা বৃহত্তৰ ক্ষতি হ'ব যাতে এই ক্ষতিখিনি ৰাইজৰ নহওক বা প্ৰশাসনৰো নহওক সেই মৰ্মে আমি আগভাগে মানে প্ৰশাসনক জনাইছিলোঁ যে আপোনালোকে মঠাগুৰি পুনৰ নিৰ্মাণ কৰক কিন্তু প্ৰশাসনৰ কোনো ধৰণৰ কাণসাৰ নাই তো আমি ৰাইজে মানে এতিয়া কি ক'ম আৰু প্ৰশাসনৰ গাফিলতিৰ কাৰণে এই দশা হ'ল আজি ঠাউৰিসমূহ পুনৰ মেৰামতি কৰিব লাগে বা পুনৰ নিৰ্মাণৰ ব্যৱস্থা কৰিব লাগে কিয়নো এই মেৰামতি এইসমূহ কৰাৰ দৰকাৰ আহিছে বা মঠাগুৰিসমূহ দুৰ্বল হৈ পৰিছে যাৰ কাৰণে সঘনাই এইদৰে ছিঙিছে আৰু এই বিষয়ে ৰাইজে অৱগত কৰাৰ পিছতো যিহেতু প্ৰশাসনে এই মুহূৰ্তত ব্যৱস্থা গ্ৰহণ নকৰিলে ৰাইজ যথেষ্ট ক্ষোভিত আৰু নিজা কৃষিভিত্তিক ব্যস্ত এগৰাকী বিধায়ক শাওনৰ পহিলা দিন তেতিয়া পুত্ৰ বোৱাৰীৰ সৈতে জালুক গাঁৱৰ পথাৰত ন ভূঁই পাতিলে আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাই নিজে মৈ টানি পথাৰৰ আলি দিয়াৰ লগতে কঠীয়া ৰোৱনীসকলক উৎসাহ যোগালে বিধায়ক হাজৰিকাই গ্ৰাম্য সমাজত ন ভূঁই পতা পৰম্পৰা ক্ৰমান্বয়ে হেৰাই যোৱা সময়তে বিধায়ক প্ৰদীপ হাজৰিকাই নিজৰ পৰিয়ালৰ মাজত এই পৰম্পৰা জীয়াই ৰাখিছে বিধায়ক হাজৰিকাৰ লগতে পুত্ৰ সুদৰ্শন হাজৰিকা আৰু বোৱাৰীকেও ন ভূঁইত সহায় কৰে ঐতিহ্য পৰম্পৰা অক্ষুণ্ণ ৰাখি সৰুৰে পৰা কৃষি কৰ্মৰ লগত জড়িত হৈ আহিছে বিধায়ক হাজৰিকা আনহাতে পুত্ৰ আৰু বোৱাৰীককো কৃষি কৰ্মৰ সৈতে জড়িত কৰাইছে বিধায়ক প্ৰদীপ হাজৰিকাই প্ৰধানমন্ত্ৰী মোদীৰ আত্মনিৰ্ভৰ ভাৰত শ্লোগানৰ সময়ত এগৰাকী জনপ্ৰতিনিধিয়ে এনে ইতিবাচক কৰ্ম বহুতৰে হ'ব পাৰে প্ৰেৰণাৰ অনাবিল উৎস ৰুব হয় ওচৰৰ মানুহবিলাকে সেই তহঁতৰ ঘৰত আজি যদি ন ভূঁই আছে তেতিয়াহ'লে আমি আহি দেখ বুলি পেলাই কৈ পেলাই 10-12খন ফাল আহি যায় আৰু গোটেই পথাৰত একদম ফূৰ্তি কৰি গৰু দৌৰাই মানে তেওঁলোকক ফূৰ্তি কৰি পেলাই কৰে খাই বৈ একেলগে ধুনীয়াকৈ থাকে আৰু কামো হৈ যায় ঠিক তেনেকৈ ৰোৱনীবিলাকো তেওঁলোকৰ ৰোৱনীবিলাকো একেলগে আহি যায় আৰু একেলগে কাম কৰোঁতে কিহে বহুত ৰোৱা হৈ যায় এতিয়া সেইটো নোহোৱা হ'ল ঘৰত মানুহ নোহোৱা হ'ল ডেকা ল'ৰাবোৰ বোকাত নমা হ'ল আৰু বোকা মানে ভৰিত এটা লগাবই এতিয়া আমাৰ গোটেই সমষ্টিটোত ৰাস্তাবোৰ চব বনোৱা হৈছে 2-3টা ৰাস্তাত বোকা আছে সেই বোকাটোকে লৈ পেলাই মানুহ ইমান হুলস্থুল হ'ল এতিয়া মই ভাবোঁ যে বোকা মানে সম্পূৰ্ণ নাইকিয়া কৰি দিলে মানে মানুহবিলাকে চাগে ভাল পাব কিন্তু এই খেতিটোত বোকাটো থাকিবই এই বোকাটোতো আমি গুচাব লাগিব কিনা মানে নিজৰ দৰমহা টকাৰে কিনি পেলাই কেতিয়াও গুচাব নোৱাৰিব আজি আমাৰ 6 বিঘা আমি ৰুমিয়াত ওদালগুৰি জিলাৰ বিভিন্ন স্থানত নোৱা নৈৰ পানী তছনছ কৰিলে বহু কৃষকৰ জীৱন জিলাখনৰ ভিতৰত সৰ্বাধিক ক্ষতি হৈছে কলাইগাঁও ৰাজচক্ৰৰ 12খন গাঁৱত বালিপাৰাটো মঠাউৰি ছিগাৰ ফলত বানৰ কবলত পৰিছিল বহু লোক বানে পুতি পেলালে শ শ বিঘা কৃষিভূমি কৃষকৰ সকলো শস্য এতিয়া বোকা আৰু বালিৰ তলত জলসম্পদ বিভাগে মঠাউৰি নিৰ্মাণৰ ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ বাবে জীয়াতু ভুগিবলগীয়া হৈছে কৃষক ৰাইজে আগবঢ়াইছোঁ ওদালগুৰি সংবাদদাতা ৰিপুঞ্জয় নাথৰ এক প্ৰতিবেদন
বানপানী আহিছিলে আৰু সেই বানপানীয়ে কৃষকসকলৰ যি সপোন আৰু সম্ভাৱনা কিদৰে থুলিচ্ছাদ কৰিলে মোৰ কেমেৰা সহযোগে দেখুৱাব এইখন হৈছে বালিপাৰাৰ পথাৰ আৰু এই পথাৰখনত সকলো কৃষকে হাজাৰ হাজাৰ বিঘা মাটিত ইতিমধ্যে খেবেকে তেওঁলোকে খেতি ৰোপণ কৰিছিলে আৰু সকলো ধান এতিয়া বালিৰ তলত আৰু তেওঁলোকে ইতিমধ্যে দুবাৰকৈ তেওঁলোকে ধান ইয়াতে ৰোপণ কৰিছিলে আৰু সেই ধান কিন্তু দুবাৰ ৰোপণ কৰাৰ পিছতেই গতিকে এটা কথা ক'ব লাগিব যে দুবাৰ ৰোপণ কৰাৰ পিছতে সকলো ধান যি আহাৰ মুখাৰ দ্বিতীয়টো বান আছিলে সেই দ্বিতীয়টো বানত এইদৰে এই সকলো বালিময় হৈ গ'ল আৰু বালিৰ তলত এতিয়া তেওঁলোকৰ সপোন আছে তেওঁলোকৰ ভৱিষ্যত অন্ধকাৰৰ দিশে মোৰ কেইজনমান ইয়াৰে খেতিয়ক আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম যে আচলতে আপোনাৰ কিমান মাটি আছে আমাৰ পাঁচ বিঘা আছিলে আৰু গোটেই এতিয়া নদী আহি গোটেই পুতি থৈ গ'ল ৰোৱা হৈছিলে গোটেইটো আহি পেলাই পুতি থৈ গ'ল এতিয়া কঠীয়াও নাই ৰ'ব আৰু পুখুৰীত মাছ আছিলে পুখুৰীৰ মাছো গ'ল গোটেই পানী সোমাই পেলাই ঘৰৰ পানী সোমাইছিলে ঘৰৰ ভিতৰত সোমোৱা নাই চোতালত একাঠো পানী হৈছিলে গোটেই পথাৰৰ পাঁচ বিঘা আছিলে পাঁচ বিঘা সম্পূৰ্ণ গোটেই পুতি থৈ গৈছে এতিয়া কি কৰিবা এতিয়া চৰকাৰৰ মুখলৈ চাই আছোঁ চৰকাৰৰ যদি কিবা সুবিধা দিয়ে কিবা সহায় কৰে এতিয়াতো তাক বাদে আৰু বেলেগ একো উপায় নাই আমাৰ কি কৰিম এতিয়া আৰু কঠীয়াও নাই এতিয়া ৰ'ব তাক বাদে বেলেগ উপায় নাই চৰকাৰক চাই আছোঁ চৰকাৰৰ মুখৰ ফালে চাই আছোঁ এতিয়া যদি কোনোবাই সহায় কৰে আহি পেলাই সেইটোৱে এতিয়াতো আৰু মাটি ৰোৱাৰ সময় নাই মাটি ৰোৱাটো এতিয়া সম্ভাৱনা নাই আমিতো বহিৰাজ্যত কাম কৰি পেলাই ইয়াতে আহিছোঁ নিবনুৱা তথাপিতো আমি যুৱ মঞ্চই আমাৰ বালিপাৰা যুৱ মঞ্চই আমি একেলগে কাম কৰিম বুলি পেলাই 15 বিঘা মাটি আমি খেতি কৰিলোঁ কিন্তু আমাৰ এই বানৰ প্ৰবলত পৰি গোটেই মাটিবিলাক চান হৈ গ'ল সেইটো কাৰণে আমি চৰকাৰকো অনুৰোধ জনাইছোঁ যাতে আমাক চৰকাৰে অকণমান সাহায্য দিয়ে যাতে আমি আকৌ পুনৰবাৰ যাতে আমি জীৱিত হ'ব পাৰোঁ কি ক'ব এতিয়াতো খেতি কৰাৰ সময় আৰু সময় নাই কঠীয়া পাৰি খেতি ৰুবলৈ সময় নাই কি কৰিব এতিয়া আৰু খেতি কঠীয়া পাৰিটো আৰু খেতি কৰাৰ সময় নাইয়ে এতিয়া আমাৰ উপায় নাই আৰু কৰাৰ চৰকাৰী পক্ষৰ কোনোবা মানুহ আহিছে নাই আপোনাৰ খবৰ চৰকাৰী পক্ষৰ MLA আহিছিল কিছুদিন আগতে আমাৰ প্ৰাক্তন MCLA আহিছিল আৰু যোৱাকালি আহিছিল জলসম্পদ বিভাগৰ SDO ইঞ্জিনিয়াৰ দুজন আহিছিল আহি এইখিনি ছাৰ্ভে কৰি গৈছে এতিয়া কি হয় তেওঁলোকে জানিব আৰু আচলতে সম্ভৱ হ'লে মোৰ কেমেৰা সজি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ কিদৰে আচলতে ধান খেতিয়ে নহয় সম্পূৰ্ণ তেওঁলোকৰ যি পথাৰ আছিলে সতপথাৰ এই নোৱানৈয়ে সম্পূৰ্ণ খহুৱাই লৈ গৈছে এটা কথা ক'ব লাগিব যে যি বহিৰাজ্যত যি কৰ্মৰত এই অঞ্চলৰ বালিপাৰা অঞ্চলৰ কলাগাঁও অঞ্চলৰ যি যুৱক আছিলে তেওঁলোকে 15 বিঘা মাটি তেওঁলোকে লীজত লৈছিলে আৰু লীজত লৈ আচলতে এই খেতিৰ ওপৰত তেওঁলোকে ৰোপণ কৰিছিলে কিন্তু সেই 15 বিঘা মাটিৰ খেতি সম্পূৰ্ণৰূপে বালিৰ তলত পোত গ'ল এইসকল যুৱক আছিলে আচলতে এইসকল যুৱকে যি বহিৰাজ্যত কাম কৰি আছিলে আৰু এই বহিৰাজ্যত কাম কৰি যিহেতু তেওঁ লকডাউনৰ কাৰণে সকলো ঘৰলৈ আহিছিলে আৰু ঘৰলৈ আহি পেলাই ইয়াতে তেওঁলোকে কামৰ যি তেওঁলোকে ভাবিছিলে ভৱিষ্যত যাতে খাব লাগিব বা কিবা কৰিব লাগিব যিহেতু তেওঁলোক বাহিৰলৈ যাব নোৱাৰে গতিকে তেওঁলোকে এই খেতিত আৰম্ভ কৰিছিলে খেতি আৰম্ভ কৰাৰ পিছতো কিন্তু তেওঁ আচলতে তেওঁলোকৰ যি সপোন আৰু সম্ভাৱনা আছিলে সকলো আচলতে ধূলিচ্ছাদ হৈ গ'ল বালিৰ লগত মিহলি গ'ল গতিকে এতিয়া চৰকাৰে যিহেতু তেওঁলোকে খেতি কৰিলেও কঠীয়া পাৰি পেলাই দুনিয়াই খেতি কৰিবলৈ তেওঁলোকৰ সময় নাই আৰু খেতি কৰিলেও তেওঁলোকে এই বালিৰ ওপৰত খেতি কৰিলে কেতিয়াও নহয় গতিকে চৰকাৰৰ মুখলৈ তেওঁলোকে আশাৰে বাট চাই ৰৈছে আচলতে চৰকাৰে কিবা এটা তেওঁলোকক কৰক উভতি আহিছোঁ বিৰতিৰ পাছত NIR আদালতত ধৈৰ্য কোঁৱৰৰ জামিন মঞ্জুৰ NIR বিশেষ আদালতে জামিন মঞ্জুৰ কৰে ধৈৰ্য কোঁৱৰৰ NIR 13/2019 গোচৰৰ কাৰণত হৈ আছিল ধৈৰ্য কোঁৱৰ পুনৰ জনাইছোঁ যে NIR আদালতত ধৈৰ্য কোঁৱৰৰ জামিন মঞ্জুৰ কৰা হৈছে NIR বিশেষ আদালতে জামিন মঞ্জুৰ কৰিছে ধৈৰ্য কোঁৱৰৰ NIR 13/2019 গোচৰৰ কাৰণত হৈ আছিল ধৈৰ্য কোঁৱৰ আৰু ইতিমধ্যে আমি কৈছোঁ যে বিশেষ আদালতে জামিন মঞ্জুৰ কৰিছে ধৈৰ্য কোঁৱৰৰ আদালতে ধৈৰ্য কোঁৱৰ জামিন মঞ্জুৰ কৰিছে ধৈৰ্য কোঁৱৰ NIR যিটো 13/19 গোচৰটোত যোৱা ডিচেম্বৰ মাহৰ পৰা বন্দী হৈ আছিল মানে ধৈৰ্য কোঁৱৰ ক্ষেত্ৰত আৰু জেলত সাধাৰণ যিখিনি কণ্ডিশ্যন থাকে সেই কণ্ডিশ্যনখিনিয়ে দিছে আৰু যিহেতু ধৈৰ্য কোঁৱৰ ক'ভিড পেচেণ্ট হিচাপে জেলত হস্পিটেলত আছে এতিয়া GMCHত তাৰপৰা যেতিয়া নিগেটিভ প্ৰমাণ হ'ব তেতিয়া তেওঁ ৰিলিজ হৈ আহিব পাৰিব মুক্ত সকলোৰে আৰু ধৈৰ্য কোঁৱৰ বিৰুদ্ধে ইয়াৰ উপৰিও দিছপুৰ থানা বশিষ্ঠ থানা আৰু ক্ৰাইম ব্ৰাঞ্চৰ আদি কৰি 6টা গোচৰ অভিযুক্ত হৈ আছিল আৰু সেইকেইটা গোচৰটো ইতিমধ্যে জামিন পাইছে গতিকে ধৈৰ্য কোঁৱৰৰ বিৰুদ্ধে বেলেগ নতুন গোচৰ আৰু নাই আৰু এই গোচৰটোৱেই আছিলে এই গোচৰটোত যেতিয়া মুক্ত পাই জামিন হৈছে তেতিয়া আৰু মুক্ত মুকলি আকাশতলৈ আহিব অখিল গগৈ জামিনৰ আবেদনো আছিলে আমি 4জন যিহেতু একিউজ আছিলে যিটো 13/19 গোচৰটোত এই গোচৰটোত 4জনৰ কাৰণে আমি সুকীয়া সুকীয়াকৈ বেইল পিটিশ্যন ফাইল কৰিছিলোঁ আৰু 4জনৰ বেইল পিটিশ্যনৰ বেলেগ বেলেগ ডেট আছিলে আৰু অখিল গগৈ অহা 21 তাৰিখে শুনানিৰ কাৰণে দিন ধাৰ্য কৰা আছে আৰু 20 তাৰিখে অখিল গগৈ আকৌ আৰু এটা গোচৰ আছিলে সেইটো চাবুৱা থানাৰ 289/19 সেই গোচৰটোত 20 তাৰিখে মহামান্য উচ্চ ন্যায়ালয়ৰ ক্ৰিমিনেল পিটিশ্যনত আছে সেইটোও শুনানি আছে সেইদিনাখন আৰু এই গোচৰটোত ধৈৰ্য কোঁৱৰ বেইল আবেদনৰ
শুনানি হয়েছিল আর সেই শুনানিত আমার হয়ে আর্গুমেন্ট করেছিল শান্তনু বৰঠাকুৰ। পানী কমিছে কাজিৰঙাত কিন্তু দুৰ্দশা কমা নাই। বান বিধ্বস্ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ক্ৰমান্বয়ে উন্নত হৈছে পৰিস্থিতি। উদ্ধাৰ হৈছে পানীত ডুবি মৃত্যু হোৱা ইটোৰ পাছত সিটো বন্যপ্ৰাণীৰ মৃতদেহ। পানী কমিছে কাজিৰঙাত কিন্তু দুৰ্দশা কমা নাই বন্যপ্ৰাণীৰ। বান বিধ্বস্ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ক্ৰমান্বয়ে উন্নত হৈছে পৰিস্থিতি। উদ্ধাৰ হৈছে পানীত ডুবি মৃত্যু হোৱা ইটোৰ পিছত সিটো বন্যপ্ৰাণীৰ মৃতদেহ। অন্যহাতে একাংশ বন্যপ্ৰাণীয়ে আশ্ৰয় লৈছে মানুহৰ বাৰীত। ওখ ঠাই বিচাৰি ৰাজপথত বিচৰণ কৰিছে এই শিঙীয়া গঁড়ে। গান্ধুলিমাৰীত এটা পৰিয়ালৰ বাৰীত পানীৰ মাজত আশ্ৰয় লৈছে এটা গঁড়ে। বৰ্তমানলৈ পাঁচটা গঁড়কে ধৰি বানত মৃত্যু হোৱা বন্যপ্ৰাণীৰ সংখ্যা হ'লগৈ 76টা। পানীত ডুবি মৃত্যু হয় 31টাৰ, যান বাহনৰ খুন্দাত 12টাৰ আৰু বিভিন্ন কাৰণত মৃত্যু হয় অন্য 33টা বন্যজন্তুৰ। উদ্ধাৰ হয় 122টা বন্যপ্ৰাণী। ইফালে তীব্ৰ খাদ্য সংকটৰ সন্মুখীন হৈছে তৃণভোজী বন্যপ্ৰাণীসমূহ। তৃণজাতীয় উদ্ভিদৰ এলেকাসমূহ আজিও পানীৰ তলত। জনাঞ্চলৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আশ্ৰয় লৈ আছে হৰিণা, গঁড়, মহ আদি বন্যজন্তুৱে। তদুপৰি বহু বন্যজন্তুৱে থিতাপি লৈ আছে কাৰ্বি পাহাৰত। কাৰ্বি পাহাৰত আশ্ৰয় লৈ থকা বন্যপ্ৰাণীৰ নিৰাপত্তাৰ বাবে বন বিভাগৰ লগতে আৰক্ষীয়েও ৰাখিছে সতৰ্ক দৃষ্টি। কাজিৰঙাৰ বান পৰিস্থিতি এতিয়াও জটিল হৈ আছে যদিও পানী লাহে লাহে কমিবলৈ আৰম্ভ কৰিছে। এতিয়া বৰ্তমানলৈকে কাজিৰঙা ব্যাঘ্ৰ প্ৰকল্পৰ অধীনত 99টা শিবিৰৰ তলেদি এতিয়াও পানী বৈ গৈ আছে আৰু কিছু শিবিৰ ওলাইছে আৰু এই বৰ্তমান এতিয়াও আমি বানপানীৰ লগত যুদ্ধ কৰিয়েই আছোঁ বুলি ক'ব পাৰি। আৰু বৰ্তমান আমাৰ ভেহিকুল নিয়ন্ত্ৰণ মানে যান বাহন নিয়ন্ত্ৰণৰ ডিউটিটো আমাৰ চলিয়ে আছে। ৰাস্তাত এইটো 24 ঘণ্টা চলাই থকা হৈছে। টাইম কাৰ্ড এতিয়া ইছ্যু কৰি থকা হৈছে। আমাৰ দুটা চেণ্টাৰৰ পৰা ইছ্যু কৰা হৈছে, বৰজৰী আৰু আমগুৰিৰ পৰা। এই দুটা চেণ্টাৰৰ পৰা ইছ্যু কৰি থকা হৈছে আৰু এতিয়ালৈকে আমাৰ জীৱ জন্তু হানি বিঘিনি ঘটিছে যথেষ্ট। 76 এনিমেল এতিয়ালৈকে মৃত্যুমুখত পৰিছে। তাৰে 12টা জন্তু গাড়ীৰ খুন্দাত মৰিছে আৰু এতিয়ালৈকে 5টা গড় ডাঙৰ প্ৰাণীৰ ভিতৰত 5টা গড় মৰিছে। তাৰে 4টা পানীত ডুবি আৰু 1টা নেচাৰেল কাৰণত মৰিছে। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত লকডাউনত এসাঁজ ভাতৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে একাংশই। বিশেষকৈ গৃহহীন, মগনীয়া আদিয়ে বেছিভাগ সময় পাৰ কৰিবলগীয়া হৈছে অনাহাৰে। তেনে একাংশৰ ভোক নিবাৰণৰ বাবে ওলাই আহিছে দুই অনাহাৰে জীৱন নিৰ্বাহ কৰা অসহায় লোকক যোগান ধৰিছে খাদ্য। 25 মাৰ্চৰ পৰাই ব্যৱসায়ী অৰ্জুন ছেত্ৰী আৰু বিষ্ণু পাইথায় দুখীয়া দৰিদ্ৰক প্ৰতিদিনে ৰাতিপুৱা এনেদৰে যোগান ধৰি আহিছে খাদ্য। আমি দেখুৱাইছোঁ এই সকলো লোকে এনেদৰে সহায় সহযোগিতা আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে। দুগৰাকীকৈ ব্যৱসায়ী, দুগৰাকীকৈ ঔষধ ব্যৱসায়ী, পদপথৰ লোকসকলৰ বাবে তেওঁলোকে খাদ্য লৈ আহিছে, খাদ্য বিতৰণ কৰিছে। আমাৰ সাংবাদিক গুঞ্জন কলিতা আছে আমাৰ সৈতে। গুঞ্জনে দেখুৱাব সমগ্ৰ দৃশ্য। হয়, মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ পল্টন বজাৰত আৰু পল্টন বজাৰত এটা দৃশ্য আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাম যে যিসকল এই ফুটপাথত থকা যিসকল লোক তেওঁলোকৰ বাবে খাদ্যৰ ব্যৱস্থা কৰা ইয়াত দেখিবলৈ পোৱা গৈছে। দেখিছে যে এখন বাহনত তেওঁলোকে ভাত আৰু তৰকাৰী এনেধৰণে তেওঁলোকে লৈ আহিছে আৰু আনি যিসকলে ঘৰ নাই, যিসকলে ফুটপাথত নিশা আশ্ৰয় ল'ব লাগে, যিসকলৰ খাদ্য বস্তুৰ অভাৱ, যিসকলে খাবলৈ পোৱা নাই লকডাউনৰ ফলত, সেইসকল মানুহৰ সহায় কৰাৰ উদ্দেশ্যে বা সেইসকল মানুহক খাবলৈ দিয়াৰ উদ্দেশ্যে এয়া বিশেষ ব্যৱস্থা গ্ৰহণ কৰা ইয়াত দেখিবলৈ পোৱা গৈছে। এজন এজনকৈ সকলোৱে আহিছে, আহি তেওঁলোকে নিজৰ ভাতৰ থালি তেওঁলোকে সংগ্ৰহ কৰিছে আৰু সংগ্ৰহ কৰি এনেধৰণে কেৱল আজি বুলি নহয়, লকডাউন যেতিয়াৰে পৰা আৰম্ভ হৈছে তেতিয়াৰে পৰা এই এটা পৰিয়ালৰ প্ৰচেষ্টাত এনেধৰণে যিসকল যিসকলক
খাদ্যৰ অভাৱত যিসকল ভুগিছে তেওঁলোকক খাদ্য বস্তুৰ যোগান এনেধৰণে ধৰি থকা দেখিবলৈ পোৱা গৈছে। মই সবিশেষ যদি আপোনালোকৰ পৰা লওঁ, 25 মাৰ্চৰ পৰা আপুনি কৰি থকা বুলি কৈছে, অলপ সবিশেষ আপোনালোকৰ এই উদ্দেশ্যটোৰ অন্তৰালত কি আছে? উদ্দেশ্য মানে আমাৰ একো নহয়, যিকেইটা দুখীয়া পৰিয়াল মানে আপোনাৰ ফুটপাথত বহি থাকে সিহঁতক মানে খাবলৈ মানে সিহঁতক খাব পাব লাগে, এইটোৱে আমাৰ মানে উদ্দেশ্যটো। কিহৰ ফালৰ পৰা আপোনালোক আহিছে? এইটো আমি মানে আমাৰ বন্ধু আছে, আমাৰ তেওঁলোকে নিজে মানে আমাৰ এটা পৰিয়াল আছে, আমি নিজে মানে এইটো পাতিছোঁ যে 25 তাৰিখৰ পৰা আপ টু 3 মাৰ্চলৈ হেৰি আগষ্টলৈ আমি এইটো দিম। দৃশ্য মই দেখুৱাইছো আৰু এনেধৰণে 300-350 মানুহক তেওঁলোকে এনেধৰণে ভাতৰ যোগান ধৰি আছে। ৰাতিপুৱাৰ লগে লগে আপোনালোকে ধৰে, ৰাতিপুৱা 7টাৰ পৰা আৰম্ভ হৈ যায়। গতিকে এয়া এওঁলোক হৈছে পল্টন বজাৰৰ নিবাসী, আৰু পল্টন বজাৰৰ নিবাসীসকলে গুৱাহাটী মহানগৰীত যিসকলে খাদ্য সংকটত পৰিছে লকডাউনৰ ফলত, যিসকলৰ উপাৰ্জনৰ পথ বন্ধ, যিসকলে এই লকডাউনত সকলো খাদ্য সংকটত পৰা দেখিবলৈ পোৱা গৈছে, তেওঁলোকৰ বাবে এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই খাদ্য ল'বৰ বাবে এনেধৰণে এতিয়া অপেক্ষা কৰিছে একাংশই, আৰু যিসকলে খাবলৈ পাইছে তেওঁলোকে সুখৰ এগৰা ভাত ইয়াত খোৱা দেখিবলৈ পোৱা গৈছে। আৰু এনেধৰণে লকডাউনৰ সময়ত যিসকলে অভাৱত পৰিছে, যিসকলে দুৰ্যোগৰ মুখামুখি হৈছে, যিসকলে সমস্যাৰ সন্মুখীন হৈছে, তেওঁলোকৰ ওচৰত এনেধৰণে থিয় দিছে একাংশই। লাওখোৱা অভয়াৰণ্যত অঘটন সংঘটিত হৈছে। অভয়াৰণ্যখনৰ অন্তৰ্গত লাঠিমাৰী বন শিবিৰত কৰ্মৰত অৱস্থাতে মৃত্যু হৈছে বনৰক্ষী কণৰাম দাসৰ। বৰ্তমানেও পোহৰলৈ অহা নাই বনৰক্ষীগৰাকীৰ মৃত্যুৰ প্ৰকৃত কাৰণ। খুটিৰ পাৰ আৰক্ষী আৰু বন বিভাগৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। মৃত বনৰক্ষীগৰাকীৰ ঘৰ হৈছে গোৱালপাৰা জিলাত। পুনৰ জনাইছো, লাওখোৱা অভয়াৰণ্যত অঘটন সংঘটিত হৈছে। অভয়াৰণ্যখনৰ অন্তৰ্গত লাঠিমাৰী বন শিবিৰত কৰ্মৰত অৱস্থাতে মৃত্যু হয় বনৰক্ষী কণৰাম দাসৰ। বৰ্তমানেও পোহৰলৈ অহা নাই বনৰক্ষীগৰাকীৰ মৃত্যুৰ প্ৰকৃত কাৰণ। খুটিৰপাৰ আৰক্ষী আৰু বন বিভাগৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে নগাঁৱলৈ। মৃত বনৰক্ষীগৰাকীৰ ঘৰ গোৱালপাৰা জিলাত। লখিমপুৰৰ ভোগালী জেগা আৰক্ষীৰ মুখত ওলাল ভোগালী লখিমপুৰৰ ভোগৰ কথা। লখিমপুৰৰ ভোগ অৱশ্যে বেলেগ। ভোগালী লখিমপুৰৰ কথা ক'বলৈ গৈ এগৰাকী আৰক্ষী বিষয়াই ক'লে চোৰাং সোণ আৰু চোৰাং নোটৰ বেহাৰ কথা। এই প্ৰতিবেদন আগবঢ়াই বাতৰিৰ পৰা বিদায় লৈছো। নমস্কাৰ। লখিমপুৰ ভোগালী, যি জিলাত কোনো বস্তুৰ অভাৱ নাই তাকে কয় লখিমপুৰ। যি ডিষ্ট্ৰিক্টত কোনো এটা বস্তুৰ অভাৱ নাই তাকে কয় লখিমপুৰ। সেয়ে ভোগালী লখিমপুৰলৈ আহিলে যাবলৈ নিবিচাৰে আৰক্ষীয়ে। যেতিয়াই মানুহ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা চাকৰি কৰিবলৈ হওক, যেতিয়াই আহিবগৈ আৰু সেইটো মানুহ ওলাই ঘূৰি যাবলৈ ইচ্ছা নকৰে। আমুক এছ আই বা আমুক আমুকত ট্ৰেঞ্চফাৰ দিয়া হ'ল, একদম লগে লগে ফোনত ফোনি, মোৰ একদম যাবলৈ মন নাই ভাই, কিবা এটা কৰা, চাৰা আমুকত যাচোন তামুকত যাচোন, অলপ খবৰ খাতি কৰ, যেতিয়া ষ্টেটো কৈ দিয়া ভাই, কিমান টকা লাগে মই খৰচা কৰিম। ট্ৰেঞ্চফাৰ অৰ্ডাৰ আহিলেও উঠি পৰি লাগে ষ্টে কৰাত, কাৰণ লখিমপুৰত যি বিচাৰে তাকে পায়। ষ্টিকত কোনো এটা বস্তুৰ অভাৱ নাই তাকে কয় লখিমপুৰ। পিছে কি নোপায় লখিমপুৰত? কিহত দুই নম্বৰী দেখিলো কি হোৱাত? নাই, এই ছাৰে যে ক'লে সোণৰ বেপাৰ কৰি বহুত টকা খাই আছে, খাইছে, কিন্তু সেইটো এটা হোৱা হয়। কেৱল ভোগৰ সামগ্ৰীয়ে নহয়, নকল টকা নকল সোণ সকলো উভৈনদী লখিমপুৰত। ভোগালী লখিমপুৰৰ কথা কোৱা কেইজনক ধৰিব পাৰিছেই নিশ্চয়। দুইজনেই আৰক্ষী, চিভিল ৰেঞ্জত থকাজন লখিমপুৰ আৰক্ষীৰ এজন সহকাৰী উপ পৰিদৰ্শক। আৰক্ষীয়ে ক'লে কিয় ভোগালী লখিমপুৰ,
ভোগালী লক্ষীমপুৰৰ সংজ্ঞাতে ওলাল কিয় লক্ষীমপুৰৰ পৰা বদলি হ'বলৈ খোজে আৰক্ষী। লক্ষীমপুৰ আৰক্ষীৰ ভাইৰেল হৈ পৰা এই ভিডিঅ'ই দিছে বহু প্ৰশ্নৰে উত্তৰ। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ 18, অসম নৰ্থ ইষ্ট। যি যি ডিষ্ট্ৰিক্টত কোনো এটা বস্তু অভাৱ নাই তাকে কয় লক্ষীমপুৰ, আৰু সেই ডিষ্ট্ৰিক্টত যেতিয়াই মানুহ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা আহিব।